গোলাঘাটত স্থাপন হ'ব আগৰৰ আন্তঃৰাষ্ট্ৰীয় বাণিজ্য কেন্দ্ৰ। ৰাজ্যৰ সাঁচি খেতিয়কৰ বাবে এক শুভ বতৰা। চৰকাৰেও লাভ কৰিব কোটি কোটি টকাৰ ৰাজহ। ইতিমধ্যে অসম চৰকাৰৰ কেবিনেটে এই সিদ্ধান্ত গ্ৰহণ কৰিছে। অসমৰ ঔদ্যোগিক আৰু বাণিজ্য বিনিয়োগ নীতি 2019 অনুসৰি চৰকাৰে গ্ৰহণ কৰা এই সিদ্ধান্তৰ দ্বাৰা ৰাজ্যৰ প্ৰায় 5 লক্ষাধিক আগৰৰ খেতিয়কে বিশেষ সকাহ লাভ কৰিব। পূৰ্বতে সাঁচি গছ কটা নাইবা আগৰৰ ব্যৱসায়ৰ ক্ষেত্ৰত কেতবোৰ নিষেধাজ্ঞা থকাত থলুৱা কৃষকসকল ব্যতিব্যস্ত হৈ আহিছিল। 35 বিঘা মাটিত আগৰৰ খেতি কৰা নাইবা সাঁচি গছ কটাৰ ক্ষেত্ৰত কৃষকসকল এতিয়াৰে পৰা ৰেহাই লাভ কৰিব বুলি জানিব পৰা গৈছে। উল্লেখ্য যে উজনি অসমৰ বিশেষকৈ গোলাঘাট, যোৰহাট, শিৱসাগৰ, ডিব্ৰুগড় আৰু হোজাই আদিৰ প্ৰায় 5 লাখৰো অধিক থলুৱা কৃষক সাঁচি গছৰ খেতি নাইবা আগৰ ব্যৱসায়ৰ লগত জড়িত। লাখ লাখ এনে পৰিয়াল তথা শিক্ষিত নিবনুৱা যুৱকে আগৰ ব্যৱসায়ৰ জৰিয়তে স্বনিৰ্ভৰশীল হোৱাৰ উপৰি গ্ৰাম্য অৰ্থনীতিতো প্ৰভূত বৰঙণি আগবঢ়াই আহিছে। দীৰ্ঘদিন ধৰি এই থলুৱা কৃষকসকলে ন্যায্যতাৰ দাবী উত্থাপন কৰি আন্দোলনৰ কাৰ্যসূচীও গ্ৰহণ কৰি আহিছিল যদিও কোনোখন চৰকাৰে বাস্তৱ পদক্ষেপ গ্ৰহণৰ অৱকাশ হোৱা নাছিল। কিন্তু শেহতীয়াভাৱে চৰকাৰে আগৰৰ আন্তঃৰাষ্ট্ৰীয় বাণিজ্য কেন্দ্ৰ গোলাঘাটত স্থাপন কৰাৰ কথা ঘোষণাত স্বাভাৱিকতে উৎফুল্লিত হৈ পৰিছে আগৰ খেতিয়কসকল। চৰকাৰৰ এনে সিদ্ধান্তক একেমুখে আদৰণি জনাইছে। যোৱা 22 তাৰিখে অসম চৰকাৰে যি কেবিনেটত এটা আগৰৰ ব্যৱসায়ক লৈ গুৰুত্বপূৰ্ণ সিদ্ধান্ত ললে, সেইকাৰণে পোনপ্ৰথমে আমি নৱপ্ৰজন্মৰ এজন আগৰৰ খেতিয়ক তথা ব্যৱসায়ী হিচাপে অসম চৰকাৰক ধন্যবাদ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। স্বাধীনতাৰ পাছৰে পৰা অসমৰ প্ৰথমতে নাহৰণিত, তাৰপাছতে উজনি অসমৰ প্ৰায়কেইখন জিলাত, লগতে মধ্য অসমৰ কেইবাখনো জিলাত এই ব্যৱসায়টো বিয়পি পৰিছিলে। আৰু এই ব্যৱসায়টোৰ ফলত প্ৰায়সংখ্যক নিবনুৱা এই ব্যৱসায়টোত জড়িত হৈ পেলাই স্বাৱলম্বী হৈ আছিলে আৰু এটা বৃহৎ নিবনুৱা সমস্যা অসমৰ সমাধান হৈ আছিলে। কিন্তু বিগত সময়ৰ চৰকাৰসমূহক আমাৰ আগৰ ব্যৱসায়ৰ খেতিয়কসকলে দাবী উত্থাপন কৰি আহিছিলে যে এই ব্যৱসায়টো বৈধভাৱে আমি কৰোঁ আৰু ইয়াৰ ক্ষেত্ৰত যিখিনি কৰ ৰাজহ আমি চৰকাৰক দিব লাগে সেইখিনি আমি দিবলৈ প্ৰস্তুত আছোঁ। বিগত যিমানখিনি চৰকাৰ আহিলে তেওঁলোকে কেৱল প্ৰতিশ্ৰুতি দিলে, আজি কৰিম, কালি কৰিম, এনেকৈ কৰিম কৈ কেৱল আমাক প্ৰতিশ্ৰুতি দি ৰাখিলে। আৰু তেখেতসকলে কেইজনমান পুঁজিপতিৰ লগত, পুঁজিপতি আগৰ ব্যৱসায়ীৰ লগত মিলি পেলাই আমাৰ এই খুচুৰা ব্যৱসায়ীখিনিৰ কথা চিন্তা নকৰি পেলাই আগৰ ব্যৱসায়খন বৈধ নকৰিলে। কিন্তু বৰ্তমান চৰকাৰখনে এটা ঐতিহাসিক সিদ্ধান্ত লৈছে, এটা যুগান্তকাৰী পদক্ষেপ লৈছে। সেইকাৰণে বৰ্তমান চৰকাৰখনৰ সকলোখিনি বিষয়ৰ আমি আগৰ ব্যৱসায়ীৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমি এটা কথা নিশ্চিতভাৱে ক'ব পাৰোঁ যে চাহ খেতিৰ পৰা অসম চৰকাৰে যিমান ৰাজহ কৰ পাইছে তাতকৈ বেছি আগৰৰ খেতিৰ পৰা পাব। কাৰণ বৰ্তমান সময়ত গোলাঘাট, যোৰহাট, শিৱসাগৰ বিভিন্ন জেগাত দেখিব পোৱা গৈছে যে চাহ খেতিৰ বাগানসমূহত চাহ খেতি উঠাই পেলাই বৰ্তমান আগৰ ৰুবলৈ মানুহে চেষ্টা কৰিছে, আগৰ ৰুইছে। আৰু তাৰ ফলত এটা কথা প্ৰমাণ যে চাহ খেতিৰ পৰা যিমান চৰকাৰে ৰাজহ কৰ পাইছে তাতকৈ বেছি আগৰ খেতিৰ পৰা পাব। আৰু মই ভাবোঁ গোলাঘাটত যি আন্তঃৰাষ্ট্ৰীয় এখন বাণিজ্য কেন্দ্ৰ বহিব, মই ভাবোঁ সকলোৰে সুবিধাজনক জেগাত স্থানত সেই আন্তঃৰাষ্ট্ৰীয় বাণিজ্য কেন্দ্ৰখন বহক আৰু গোলাঘাটৰ যিমানখিনি নিবনুৱা এই ব্যৱসায়খনৰ লগত জড়িত আছে, যিমানখিনি নিবনুৱা আছে সেইখিনি যাতে এই ব্যৱসায়ৰ দ্বাৰা সংস্থাপন পাই পেলাই যাতে আগন্তুক দিনত যাতে আগবাঢ়ি যাব পাৰে তেনেকুৱাখিনি ব্যৱস্থাও যাতে চৰকাৰে ৰাখিব লাগে। উক্ত বাণিজ্য কেন্দ্ৰ গোলাঘাট জিলাৰ দাবিডুবি, কাকডুঙা নাইবা বৰুৱা বামুণ গাঁৱৰ কোনো এক স্থানত স্থাপন হ'ব বুলি জানিব পৰা গৈছে। অৱশ্যে এটা কথা ঠিক যে কেৱল বাণিজ্য কেন্দ্ৰ স্থাপন কৰিলেই আগৰৰ থলুৱা খেতিয়কসকলে আন কৃষকৰ দৰে পাবলগীয়া সুবিধাসমূহ নিশ্চয় লাভ নকৰিব। সাঁচি নাইবা আগৰৰ খেতি চৰকাৰৰ কৃষি বিভাগৰ অধীনস্থ হৈ গৈনে নহয়, ৰাজ্য চৰকাৰে এই ক্ষেত্ৰত কেনে নীতি গ্ৰহণ কৰিছে বৰ্তমানেও স্পষ্ট হোৱা নাই। যিয়েই নহওক, আগৰৰ ব্যৱসায়ে এঢাপ চৰকাৰী ন্যায্যতা লাভ কৰাত সকলোৱে আদৰণি জনাইছে। সৰ্বপ্ৰথমতে মই অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ, যিহেতু আগৰৰ সমস্যাটো বহুত দীৰ্ঘদিনীয়া সমস্যা আছিলে। বিভিন্ন সময়ত দেখা গৈছিলে যে আগৰৰ ক্ষেত্ৰত বৈধ কৰাৰ ক্ষেত্ৰত সকলোৱে দাবী উত্থাপন কৰিছিলে। বৰ্তমান চৰকাৰখনে যি সিদ্ধান্ত লৈছে, আমি গোলাঘাট জিলা আমচুৰ তৰফৰ ধন্যবাদ জনাইছোঁ। আৰু ইয়াত যিবিলাক কৰ চাহ বাগানত যিবিলাক কৰ পাই আছে চৰকাৰে তাতকৈ অধিক কৰ পাব বুলি আমি ভাবিছোঁ। আৰু যিসকল নিবনুৱা আছে নিবনুৱাসকলে বহুত সংস্থাপন পাব আৰু আগৰ দ্বাৰা বহুত উপকৃত হ'ব বুলি আমি ভাবিছোঁ।
গোলাঘাটৰ পৰা চন্দন কৰ্মকাৰৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট পাব্লিক প্ৰেছ। পাব্লিক প্ৰেছ নিৰ্ভীক জনতাৰ কণ্ঠ।